নমস্কাৰ সকলোকে, মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি মই ইয়াক খাবলৈ আনিছোঁ ইয়াৰ গাহৰি মাংস আৰু ইয়াৰ গাজৰ, পিঁয়াজ, ইয়াৰ তিয়ঁহ আৰু ইয়াৰ ৰঙালাও ফ্ৰাই। আৰু এতিয়া খাই লওঁ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। টেষ্টি হৈছে,
আৰু এয়া হৈ গ'ল, আৰু এয়া নোৱাৰো বাৰু। আজি ভিডিঅ'টো ইমানেই আছিল, যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থৈ যাব। বাই বাই।